আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড 2023 এই কাৰ্ডৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব আৰু এই কাৰ্ড ক'ৰ পৰা লাভ কৰিব, ডাউনলোড কেনেকৈ কৰিব, এই কাৰ্ডৰ কাম কি, কাৰ্ডখনৰ পৰা বেনিফিট কি আছে, আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ডৰ বিষয়ে সকলো তথ্য এই ভিডিঅ'ত অতি স্পষ্টকৈ আপোনাৰ সৈতে আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, মই ডলাৰ ৰবি দাস আপোনাক পুনৰ স্বাগতম জনাইছোঁ ভইচ অফ গ্ৰীণ আছামত। বন্ধুসকল, আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড 2023 ইয়াৰ সন্দৰ্ভত আজি ভিডিঅ'টো আছে। গতিকে আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ ভালকৈ শেষলৈকে চাব। আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড 2023 এই আঁচনিৰ সম্পূৰ্ণ নাম আয়ুষ্মান ভাৰত যোজনা 2023, যিটো আয়োজন কৰিছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে। ইয়াৰ বাবে আপুনি অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিৰে আবেদন কৰিব পাৰে। ভাৰতৰ সকলো ব্যক্তিয়ে এই আঁচনি ব্যৱহাৰ কৰিব পাৰে। এই আঁচনিখন ৰাষ্ট্ৰীয় পৰ্যায়ত আৰম্ভ কৰা হৈছে। এই কাৰ্ড ব্যৱহাৰ কৰি ভাৰতৰ যিকোনো চিকিৎসালয়ত বিনামূলীয়াকৈ আপোনাৰ অসুস্থতাৰ চিকিৎসা কৰিব পাৰিব। হয় নহয়? ভাল খবৰ। আজিকালি মেডিকেলত কিমান টকাৰ দৰকাৰ হয়, গতিকে আয়ুষ্মান কাৰ্ডে আপোনাৰ ট্ৰিটমেণ্টত বিশেষকৈ হেল্প কৰিব। তাৰ কাৰণে এটা লাইক মাৰক। এই আঁচনিৰ বাবে আবেদন কৰিবলৈ অফিচিয়েল ৱেবছাইট লিংক আপোনাক ভিডিঅ'ৰ শেষত দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু হয়তো মাজতো দিব পাৰোঁ। আমি ভিডিঅ' বেকত আহোঁ। এই আঁচনিৰ জৰিয়তে 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা লাভ কৰিব পাৰিব। লগতে কওঁ যে সকলো ৰোগ পৰিকল্পনাত অন্তৰ্ভুক্ত কৰা হৈছে এই কাৰ্ড। যদি আপোনাৰ হাতত এই কাৰ্ডখন আছে, তেন্তে আপুনি কোনো ধৰণৰ কাগজ পত্ৰ আপোনাৰ প্ৰয়োজন নহ'ব মেডিকেলত। আয়ুষ্মান ভাৰত সোণালী কাৰ্ডৰ যোগ্যতাৰ মাপকাঠি কি হ'ব? এই কাৰ্ডৰ বাবে আবেদন কৰিবলৈ আপুনি কিছুমান কামৰ যত্ন ল'ব লাগিব। আপুনি কিছুমান কাম কৰিব লাগিব। ভাৰতৰ বাসিন্দা হৈ আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ঠিক আছে। স্বাস্থ্য সুবিধাৰ বাবে আপোনাক KIOSK অনুমোদন থাকিব লাগিব আপোনাৰ, যাৰ বাৰ্ষিক আয় 2.5 লাখ টকা পৰ্যন্ত। সেই পৰিয়ালতেহে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। অনুসূচিত জাতি আৰু অনুসূচিত জনজাতি শ্ৰেণীৰ যিসকল নাগৰিকেহে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ডৰ সুবিধা কি কি হ'ব পাৰে? আহক আলোচনা কৰোঁ। এই কাৰ্ডৰ জৰিয়তে আপুনি লাভ কৰা সুবিধাসমূহ এনেধৰণে। এই কাৰ্ডৰ জৰিয়তে আপোনাক বিনামূলীয়া চিকিৎসা কৰা হ'ব। এই কাৰ্ডত থকা যিকোনো ব্যক্তিক 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব। ইয়াৰ জৰিয়তে আপুনি ভাৰতৰ যিকোনো চৰকাৰী চিকিৎসালয়ত আপোনাৰ চিকিৎসা সহজে সম্পন্ন কৰিব পাৰিব। এই কাৰ্ডখনৰ জৰিয়তে যিকোনো ৰোগৰ চিকিৎসা লাভ কৰিব পাৰিব। ইয়াৰ দ্বাৰা অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ লোকসকলে যথেষ্ট সহায় লাভ কৰিব পাৰিব। তেওঁলোকৰ সহায় হ'ব। কাগজবিহীন প্ৰক্ৰিয়াৰ জৰিয়তে কাৰ্ডখন প্ৰক্ৰিয়াকৰণ কৰা হ'ব। আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড প্ৰয়োজনীয় নথিপত্ৰ কি হ'ব পাৰে? চাওঁ আহক। আপুনি আবেদন কৰিবলৈ প্ৰয়োজনীয় সকলো নথিপত্ৰ এনেধৰণে: আধাৰ কাৰ্ড লাগিব, ইমেইল ID, মোবাইল নম্বৰ আৰু ৰেচন কাৰ্ড, আৰু লগতে লাগিব পাছপৰ্ট আকাৰৰ ফটোগ্ৰাফ। এইখিনি বহুত ইজি নহয় জানো? সেই সকলোখিনি আমাৰ ওচৰত আছে আৰু সাধাৰণতে থাকে। আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড কেনেকৈ ডাউনলোড কৰিব? মন দি শুনিব, ভিডিঅ'টো শ্বেয়াৰ কৰক। প্ৰথমে অফিচিয়েল ৱেবছাইটৰ লিংকত ক্লিক কৰিব আৰু ডিছক্ৰিপশ্যনত দি দিছোঁ। ৱেবছাইটৰ হোম পেজত আপুনি লগইন বিকল্প পাব। বিকল্প নিৰ্বাচন কৰক আৰু পৰৱৰ্তী পৃষ্ঠাত আপোনাৰ ইমেইল ID আৰু পাছপৰ্ট দিয়ক। ভৰোৱা পিছতে চাইন ইন কৰা পাছত পৰৱৰ্তী পৃষ্ঠাত আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰ দিয়ক। লগতে আপুনি আপোনাৰ বুঢ়া আঙুলিৰ ছাপ পৰীক্ষা কৰিব লাগিব। পৰীক্ষা কৰাৰ পিছত আপোনাৰ পৰ্যায়ত কিছুমান বিকল্প দিয়া হ'ব, যাৰ ভিতৰত আপুনি অনুমোদিত হিতাধিকাৰীৰ ওপৰত ক্লিক কৰিব লাগিব। প্ৰযোজ্য গোল্ডেন কাৰ্ডৰ তালিকা
আপোনাৰ পৰ্দাত আপুনি চকুৰ পচাৰত দেখি পাব ঠিক আছে ইয়াৰ আপোনাৰ নাম সন্ধান কৰিব লাগিব আৰু প্ৰিণ্ট বিকল্পত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি জনসেৱা কেন্দ্ৰত উপস্থিত হ'ব য'ত আপুনি আপোনাৰ পাছৱৰ্ড ইমেইল আৰু ৱালেট পিন CSC ৱালেটত দিব লাগিব ইয়াৰ পিছত আপুনি ৱেবছাইটৰ হোম পেজলৈ ঘূৰি আহিব য'ত আপোনাক ডাউনলোড কৰাৰ বিকল্প দিয়া হ'ব তাত ক্লিক কৰিব এইদৰে আপুনি আপোনাৰ এডমিট কাৰ্ড সহজে ডাউনলোড কৰিব পাৰিব আয়ুষ্মান ভাৰত সোণালী কাৰ্ড কেনেকৈ পাব জৰুৰী তথ্য দেই ইয়াৰ বাবে আপুনি আপোনাৰ ওচৰৰ জনসেৱা কেন্দ্ৰলৈ যাব লাগিব য'ত আয়ুষ্মান ভাৰত যোজনাৰ তালিকাত আপোনাৰ নাম বিচাৰিব লাগিব যদি এই তালিকাত আপোনাৰ নাম দিয়া হৈছে তেন্তে আপুনি গোল্ডেন কাৰ্ড লাভ কৰিব ইয়াৰ পিছত আপুনি আপোনাৰ সকলো নথিপত্ৰ লোকসেৱা কেন্দ্ৰৰ এজেণ্টক প্ৰদান কৰিব ইয়াৰ পিছত এজেণ্ট আপোনাক পঞ্জীয়ন কৰিব আৰু আপোনাক পঞ্জীয়ন ID প্ৰদান কৰিব আপোনাৰ আয়ুষ্মান কাৰ্ড 10 পৰা 15 দিনৰ ভিতৰত লোকসেৱা কেন্দ্ৰই আপোনাৰ উপলব্ধ কৰিব লগতে গোল্ডেন কাৰ্ড পাবলৈ 30 টকা মাচুল দিব লাগিব এইদৰে আপুনি আপোনাৰ আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ডখন 2023 লাভ কৰিব পাৰিব যদি আপুনি ইয়াৰ সৈতে জড়িত আৰু কিবা তথ্য বিচাৰে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব বন্ধুসকল এই ভিডিঅ'টোৰ পৰা পোৱা তথ্যসমূহ আপোনাৰ বন্ধুবৰ্গৰ সৈতে আৰু আপোনাৰ আত্মীয়সকললৈ ছ'চিয়েল মিডিয়াৰ যোগেদি যেনে হোৱাটছআপ ফেচবুক টুইটাৰ আদিৰ দ্বাৰা শ্বেয়াৰ কৰিব যাতে এই তথ্য বহুজনলৈ প্ৰেৰণ হয় আৰু বহুজনে গম পায় এইটো বিষয়ে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো নতুনকৈ আহিছে এই সাবস্ক্ৰাইব বুটামটো দবাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো দবাই দিব প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন সৰ্বপ্ৰথমে আপোনাৰ মোবাইলত পাব চ' আপুনি চাই থাকক ভইচ অফ গ্ৰীণ আছাম ধন্যবাদ